নমস্কাৰ। এটি সৰস্বতী কবিতা। ক'ত থম দুখবোৰ। বলিয়া বতাহজাকে কিৰিলিয়ালে, বুকুখন দুৰু দুৰু কপে। আকাশৰ মোহনাত নিম্বাছ দেখিলেই কলিজাটো থৰ ফৰাই উঠে। কিজানিবা ধাৰাসাৰ বৰষুণে আকৌ নমাই আনে চকুৰ পানীৰ ঢল। ভঙা কঁকালত আকৌ যদি পৰে বলিয়া ভদিয়া বানৰ পূৰ্ণহতীয়াকো। হেঁপাহৰ কঠীয়াডৰা এডিঙি বালিত পোত গ'ল। গৰুহাল গাইজনী ঘৰৰ যতমানে লাম লাকতো সকলো উটি গ'ল। যোৱাবেলি মুধচোৱা ঘৰটোৰ চিনচাপ নোহোৱা হ'ল। দুখবোৰ ক'ত থম দুখবোৰ। উদং ভঁৰালটোতে দুখবোৰ কোলাই পাচিয়ে ভৰাই চকুলোৰে থাকিম উমাই। আৰুনো কি আছে উপায়। ধন্যবাদ।